আমি জন্ম পাইছো পবিত্র ভূমি দেবীর ভূমি আর শক্তিশালী বীর বিলাকর ভূমি ভারতৰ সভ্যতাৰ কথা যদি মহাভারতৰ কথাটো কয় তেতিয়া সভ্যতা কৰপৰা আৰম্ভ হৈছে অসমৰ পৰা কাৰণ তেতিয়াই অসম সভ্যতা আছিলে তেজপুৰৰ যিটো হৰিহৰ যুদ্ধত ধ্বংস হোৱা বস্তুবোৰ আছে আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টে কৈছে হৰিহৰ যুদ্ধৰ ডেৰ হাজাৰ বছৰতে এইবোৰ আছিলে আৰু আমি অসমে কব পাৰে আমাৰ সভ্যতা ভাৰতবৰ্ষৰ সভ্যতা যদি মহাভাৰতৰ পৰা ধৰে তাতক ডেৰ হাজাৰ বছৰ আগত অসমৰ এই সভ্য সমাজখন আছিলে কিমান গৌৰৱৰ কথা আমাৰ ইয়াৰ পিছত হাজাৰ যিবোৰ হিষ্ট্ৰিকেল এতিয়া প্লেচ আছে কিমান চব হাজাৰ পাৰ হৈ গ'ল হাজাৰ বছৰ আৰু যদি ভালকৈ ধৰে এইটো আৰু আগত পাম হিউৱেন চাং ঘূৰিবলৈ আহিছিলে কামৰূপত আৰু সি ভাস্কৰ বাৰ্মাক তেতিয়া লগ পাইছিলে তেতিয়া যি আতিথ্য তেওঁ পাইছে এই কথা তেওঁৰ ভ্ৰমণৰ যিটো কিতাপ তাত সি লিখি থৈ গৈছে উল্লেখ কৰি থৈ গৈছে আমি অসমীয়া মানুহ কোনো হিষ্ট্ৰী লিখা নাই আহোম গীতা অহাৰ পিছতহে চুকাপাই বিৰাট মানে ৰেডিমেড সফিষ্টিকেটেড মানুহ আছিল সিহে ৰেকৰ্ড পাতি কৰিব দিছে আৰু আহোমৰ পৰাহে আৰম্ভ সেইকাৰণে অসম হিষ্ট্ৰী বুলি ক'লে আমাৰ বাকীখিনি মহাভাৰত ইফিক্সতে গুচি যায় আৰু বুৰঞ্জী আৰম্ভ হ'ব খোজে আমাৰ আহোমৰ পৰা কাৰণ ইয়াৰ আগত কোনো অসমীয়া বুৰঞ্জী লিখা নাই ইয়াৰ পিছত আহোমবিলাকৰ লাষ্টত গুৰুত্ব নোহোৱা হৈ গ'ল ব্ৰিটিছে প্ৰায় আজি ডেৰশ দুইশ মান বাস কৰিলে আৰু ব্ৰিটিছে কাকো লগালগি হ'বলৈ নিদিলে গতিকে লাহে লাহে আকৌ অসমৰ বুৰঞ্জীটো পিছফালেদি আমাৰ ভাল নাই গুৰি ভাল আছিলে আহোমৰ বুৰঞ্জী আৰু পিছফালে ক'ত কোনে কি হ'ল সেইটো বিচাৰি নাপায় বহুত দিগদাৰ তাৰমানে এই ফিনিচিং মানে এতিয়া ফিনিচিং নহয় লাষ্ট ফালে আমাৰ অসমৰ বিষয়ে বুৰঞ্জী লিখা মানুহ নাথাকে বা নিলিখিলে এনেকুৱা ধৰণে আকৌ এতিয়া আমি নিজৰ নিজৰ হাজাৰ বছৰৰ পিছত ছশ বছৰৰ পিছত আমি অলপ বেলেগ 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 হৈ বিভিন্ন পৰিৱেশৰ মাজত থাকিলো বিভিন্ন সমাজৰ লগত আমাৰ সংযোগ হৈ গ'ল লাহে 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 অলপ সলনি হৈ গ'ল যেনেকৈ বড়োবিলাক আগত কছাৰী আছিলে কছাৰীৰ পিছত বড়ো ডিমাচা সোণোৱাল ঘাঁহ ঠেঙাল লালুং তালুং ৰাভা গাৰো হৈ গ'ল ইয়াৰ পিছত এতিয়া শৰণীয়া হ'ল কিবা হ'ল আৰুতো ওলাল কিবা কিবি হৈ গৈ থাকে এতিয়া চবে ক্লেইম কৰিব খোজে যে সেইটো বুৰঞ্জী আমাৰ সেইটো একদম সঁচা কথা কাৰণ তোমাৰ গুৰিটো যদি বিচাৰে তুমিতো তাতে পাবা গৈ ছয় হাজাৰ বছৰৰ আগত আৰু বেলেগ বেলেগ নাছিল গতিকে গুৰিটোতো তাতে পাব কিন্তু সেইটোত নাযায় পালে আমি এতিয়া আমাৰ মাজত সেইটো লৈ কাজিয়া হৈ থাকে সেইটো এতিয়া আমাৰ অসমৰ কাৰণে দুৰ্ভাগ্যজনক আমি কাজিয়া হ'ব নালাগে আৰু নিজৰ মাজত আমাৰ ইতিহাস আছে আমাৰ সভ্যতা সংস্কৃতি এটা পৃথিৱীৰ ভিতৰতে গৌৰৱ কৰিব পৰা এই অসমৰ সভ্যতা এই অসমৰ সংস্কৃতি ইয়াত আমি চবেই অংশীদাৰ আমি চবেই ইতিহাস ইতিহাসটো আমি বদলাব নোৱাৰো মহাভাৰতৰ দিন মহাভাৰত ৰামায়ণৰ দিনৰ ৰামায়ণ ৰামায়ণত বৈশিষ্ট্য আছে ৰামে যুৱ কালত বাৰ চৈধ্য বছৰমান বয়সত বৈশিষ্ট্য আশ্ৰমত আহিছে আৰু বৈশিষ্ট্য মুনিয়ে তাক জীৱনৰ কিছু কথা ৰামে জীৱন তাৰ পৰা জানিব বিচাৰিছে সেইখিনি তাতে তেওঁ শিক্ষা ল'ব পাৰিছে সেইকাৰণে যিসকলে ৰামায়ণৰ কথা চৰ্চা কৰে তেওঁলোকে বৈশিষ্ট্য মুনি ৰামৰ শিক্ষাগুৰু হিচাপেও তেওঁ উল্লেখ কৰে আঁতৰি ঘাট আত্ৰিমুনিৰ পৰা হৈছে সত্য ঋষি যিটো আছিলে সাতজন ঋষি এই ঋষিৰ বৈশিষ্ট্যৰ পিছত আত্ৰিমুনি তাতে আছিলে তাৰ আশ্ৰম আছিলে আৰু তাৰ পৰাই আঁতৰি ঘাট জাগাটো নামটো হৈ গ'ল বনবাসত যেতিয়া আহিছিলে ৰাম সীতা তেতিয়া তেওঁলোকে তালৈকে আহিছিলে ইয়াতে আহি ইয়াতে নদীত গা পা ধুই পেলাই গুচি যোৱা এইটো ৰামায়ণ কথাত উল্লেখ আছে আমাৰ এই ভূমি পৰশুৰাম হত্যা ৰামায়ণৰ সময়ত পৰশুৰামে যেতিয়া মাকক হত্যা কৰিলে আৰু যেতিয়া কুঠাৰ তাৰ হাতৰ পৰা এৰা নগ'ল তেতিয়া সাধু সন্তবিলাকে তেওঁ কৈছে তোৰ মহাপাপ হৈছে মাকক মাৰাৰ কাৰণে তেনেকৈ দেউতাৰ কথাটোহে মই পালন কৰিছো মোৰ কিয় মহাপাপ হ'ব দেউতাৰ আজ্ঞা পালন কৰাটো এটা ধৰ্মৰ কথা কিন্তু তই যে জন্মদাত্ৰী মাক হত্যা কৰিলে এইটোতো মহাপাপ তই এইফালে ঠিকেই আছে
আছে দেউতার আগে তো পালন কৰিছা আনফালে তো জন্ম দাতৃ মাতো হত্যা কৰা হৈছে তো মা কৰিকে হি পাবে তো লাগিছে কৰিকে তই যদি ইয়াৰ পৰা মুক্ত পাব লাগে পাপ ধুব লাগে তেতিয়া হলে ব্ৰহ্মপুত্ৰৰ তাতে গৈ ফলে গা ধুৱা তেতিয়া তোৰ পাপটো ধুই যাব পাৰে তই পবিত্ৰ হ'ব পাৰে আৰু হি কথা শুনি ফলে উপায় না পায় পৰশুৰামে তাতে গৈ গা ধুলে হসাকৈ কুঠাৰটো এৰাতিল তারপরে পরশুরাম খুন্ড এতে জনাজাত হয়ে থাকে যে বিশ্বাস করে আগর পড়া এই কাহিনী এই ইতিহাস সবে যায় সবে যায় গতি আমি তো আরো অসমীয়া মানুষের স্বভাব তো বেলেগ কোনে প্রমাণ দিব পারে আমি প্রমাণ বিচারতে আমার দিন হল মা কামাখ্যা পূজা দি দি বহুতে করোড়পতি হয়ে গেল বাইরের রাজ্যের মানুষ পাওয়ার পাই গেল আর আমি কামাখ্যা আমার হে তার কি পূজা করব লাগে মানে দেবী আমার অসমীয় মানুষ হল নিজের ঘরের মানুষ তো ডাঙর মানুষ না ভাবে হয় না না মোর ঘরের মানুষ এটাও মোট স্পিকারক ডাঙর মানুষ বলে না ভাবে কি কি ডাঙর হব বেলেগ স্পিকার বেলেগ এই হলে কি কাম আছে আর এটা তেলের কারণে বিধানসভায় কাম নাই আমার লড়াই যদি স্পিকার হয়েছে হয়েছে আর এটা মানে কি বিধানসভা হব এটা হল আমার অসমীয় স্বভাব অসমীয় মানুষের স্বভাব তো হোক নিজের ঘরের মানুষ হোক নিজের ঘরের আখরের পৰা যেটো পাইছে সেইটোই ভাবি থাকে যিমানে যি নহওক হলেও সি নহয় নেকি বুলি ভাবি থাকে এতিয়া হিমন্ত বিশ্ব শর্মা চিফ মিনিষ্টাৰ হলেও তাকো ভাবিব হলেও সি বেলেগ চিফ মিনিষ্টাৰ নিচিনা নহয় নেকি এনেকুৱা যিমানে ভাল কাম কৰক ডাঙৰ কাম কৰক সেইটো হল আমাৰ অন্তৰটোৱে তেনেকুৱা স্বভাৱটোৱে তেনেকুৱা সেইকাৰণে আমি প্ৰটকলত বেছি চলিব নোৱাৰো মই সেইটোৱে কৈ থাকো আমাৰ প্ৰটকলত আমি নচলিব পাৰো মুখ্যমন্ত্ৰী আমাৰ মুখ্যমন্ত্ৰী আমি লগ পাব নহলে কেনেকৈ হব ইয়াৰ একদম বাদে কোনো সিস্টেম পথ নাযায় সেইটো হল আমি কিন্তু আমাৰ ইতিহাসে চোৱা আমাৰ সভ্যতা সংস্কৃতি আৰম্ভণি কেতিয়াৰ পৰা সেইটো আমি চোৱা গতিকে সেইবোৰ হাজৰ মানুহখিনিৰ দায়িত্ব আছে হাজৰ যিমান হিষ্ট্ৰিকে আমাৰ এভিডেন্স আছে যিবোৰ সেইবোৰ আমি এতিয়া ভালদৰে স্টাডি কৰিব লাগে নিজে নিজে আমি ওপৰ ওপৰ কৈ কোনো আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টে আহিলে লেভেল এটা মাৰি থৈ গ'ল ইমান চনৰ উমুক তুমুক নাই মই এতিয়া অসম চৰকাৰৰ পৰা কৈ আছো যে আমি এতিয়া আমাৰ হিষ্ট্ৰিটো ঠিক ঠাক কৰি পালে এই মতেহে আমাৰ তাত যিটো বৰ্ড লগাব যিখিনি এক্সপেনশ্যন থাকিব এই বিষয়ে যিটো ৰাইটআপ হ'ব আমাৰ মতে হ'ব লাগিব তেনে কোনোবা আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টে ক'ৰবাত কিবা পাইছে কোনোবা ভুলক্ৰমে কিবা এটা কৰিছে আৰু সেইটোকে আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টে তাতে মারি ফেলে থই দি গল যত রজা মহারাজার নামও আমি না জানো এনেকুৱা ধৰণৰ গতিকে আমাৰ বস্তু আমি যত্ন ল'ব লাগিব আমাৰ আৰু আমি আজি এইটো বিশ্ব দৰবাৰত এই বস্তু যে আমাৰ তাত এতিয়া ঘৰতে পাগল হৈ যায় হৰিহৰৰ যুদ্ধ যে তেজপুৰত হৈছে এনেকুৱা পাৰ্লিয়ামেণ্টত মই এবাৰ কৈছিলো পাৰ্লিয়ামেণ্টত সব আমাৰ কেইজনমান পুৰা এমপি তেওঁলোকে মোৰ পিছে পিছে আহি পেলাই ক'লে তুমি যে ক'লা যে মানে হৰিহৰৰ যুদ্ধ হৈছে অসমত কোনটো জেগা দিব মই তেজপুৰত তাহলে ব্ৰহ্মাস্ত্ৰ পেলোৱা কথা মই কৈছো তাত শ্ৰীকৃষ্ণে ব্ৰহ্মাস্ত্ৰ পেলাবলৈ বাধ্য হৈছিল আৰে সেইটোতো আমি বিচাৰি আছো ব্ৰহ্মাস্ত্ৰটো পেলাইছে আমিও জানো ক'ত পেলাইছিলে আৰে তাতে পেলাইছে তাতে ভাঙা ফুটা চব আছে গৈ চালে হল আৰে আমাক লৈ যাব লাগিব আমি একদম চাবলৈ যাম কিমান আপুনি কুৰুক্ষেত্ৰ পথাৰত যাওক একো নাই মহাভাৰতৰ চিন এতিয়া সিমেন্স নাৰ্চাৰি দি পানী এটা মানে বিল বনাই থৈ দিছে আৰু ক'ব খোজে ইয়াতে বোলে দুৰ্যোধনে এই মানে নদীতে জাপ দি ফালে এই পানীৰ তলত থাকিছিল কিন্তু সেইটো আমি কল্পনাই কৰিব নোৱাৰো তাত যদি যাওঁ এই মহাভাৰতৰ যুদ্ধতে তাত কিবা এটা আছে কিন্তু মহাভাৰতৰ গোটেই কথা আমাৰ তাত আছে গোটেই জেগা নৰকাসুৰ ভগদত্ত প্ৰমাণ কহ কামাখ্যা মন্দিৰ আদিও জীৱিত যদিও আমি অসমীয়া মানুহ লিখা মেলাত নাই বস্তুটোতো আছে হরিহর যুদ্ধ তেজপুরত ভীষ্মগড় মানে কিবা তো ইতিয়া মানে অরুণাচল পরি ছটিয়া আছে জরপরা রুক্মিণী হরণ করে লই গৈছে হ্যাঁ আমার গুরুজনায় যেটা রুক্মিণী হরণ লিখিছিলে হ্যাঁ এই গোটেই বলে গোটে আমার ইভিডেন্স আছে মহাভারতর যেটু অন্য জায়গা বিলাকত মহাভারত উল্লেখ করা বস্তু ভালদরে বিচারি না পাব গতিকে আমি বহুত এই অংশ যেটু পাহাড় পর্বত এই হিমালয় পর্বত মালা এরিয়া থাকা মানুষবিলাককে অসুর কৈছিল কারণ জঙ্গল এরিয়া আছিল কারণ দ্বারকা সারকা অযোধ্যা তযোধ্যা এইবিলাক তো জঙ্গলে নগুছে জঙ্গলে নজরে এটা কোন আছিল উত্তর প্রদেশ হয় না নয় বা গুজরাট
ৰেলৰ টিকেট চাবই নোৱাৰে জমা নাই কি নাই তাতে তেওঁলোকে কি কয় লেট্ৰিন কৰে কিবা কৰে জমা জমা হয় না নহয় সেইটোতো একো নাই লুকাই থাকিবলৈ সেইবিলাক জাগাত আছিলে আপোনাৰ নাম হয় এইবিলাক জাগাত আছিলে আপোনাৰ পাণ্ডৱ বিলাকে এইবিলাক জাগাত আছিলে শ্ৰীকৃষ্ণ বিলাকে বাকী যিবিলাক অসুৰ আখ্যা দিছে এওঁলোকে আছিলে গোটেই পৰ্বতমালা আৰু খুব নেচাৰেলি বিউটি এই জংগল এৰিয়া আৰু সেইটোৰ কাৰণে তেওঁলোকে বনবাসত আহিহে না সেইবিলাক পাইছে যেতিয়া ৰাহা ঘৰ জ্বলোৱাৰ পিছত অজ্ঞাতবাসত তেওঁলোকে আহিল পাণ্ডৱে তাৰ লগত শ্ৰীকৃষ্ণ আহিল তাৰপিছত দিনা ৰুক্মিণী গ্ৰহ পালে শ্ৰীকৃষ্ণ দুইজনৰ মাজত ভালোবাসা হৈ পেলাই লৈ পলাই গুচি গল আৰু সেইকাৰণে ইয়াৰ পৰা নিদিয়ে তাৰ কাৰণেতো পলাবলগীয়া মানে পলাই লৈ যাব লগা হৈছে এতিয়া যে আমিও দিব নোখোজো হয় না নহয় বাহিৰৰ ল'ৰাবিলাক আমাৰ ছোৱালীবিলাক ডক্টৰ পঢ়িব যায় ইঞ্জিনিয়াৰ পঢ়িব যায় কত এইবিলাক চাউথ ইণ্ডিয়ান মানুহবিলাকৰ লগত বিয়া হ'ব খুজি আমিতো মানিব টান পাই হয় না নহয় হ্যাঁ আমাৰ ল'ৰা ছোৱালীয়ে তহঁতে কি বুজিব মোৰ লগত মিলা অসমীয়া ল'ৰাই নাই গতিকে সিহঁতে মিলে সিহঁতৰ লগত বিয়া হ'ব খুজে তেতিয়া ৰুক্মিণীও তেনেকুৱা হ'ব যি সময়ত আমাৰ এই অঞ্চলৰ অসুৰসকলে এইফালৰটো ভাল নাপায় তেতিয়া ৰুক্মিণীয়ে ভাল পালে শ্ৰীকৃষ্ণ এতিয়া নিদিয়ে ভীষ্মক নিদিয়ে ৰুক্মিণীয়ে নিদিয়ে তাৰ ককায়েকে তাৰ জাগাৰ মানুহে নিদিয়ে কিন্তু ৰাস্তাটো উপায় নাই ভাল পোৱাটো ভাল পোৱা আমাৰ ছোৱালীও পলাই যাব কি কৰিবা এতিয়া ৰুক্মিণীয়ে এদিন ভাল দিন চাই পালে যত দেউতা নাথাকে ককাই নাথাকে মাতি দি দিলে শ্ৰীকৃষ্ণক ঘৰত কোনো নাথাকিব তুমি আহি যোৱা তোমাৰ লগত মই গুচি যাওঁ তেনেকুৱা ধৰণৰ প্লেনিঙত মাতি দিলে শ্ৰীকৃষ্ণ গুচি গল আৰু ৰুক্মিণী আৰামছে ওলাই আহি তাৰ লগত উঠিলে পিছতে সবাই গম পালে খবৰ দিলে যে ৰুক্মিণীক লৈ গল ৰুক্মিণীক লৈ গল তেতিয়া ককাই ভীষ্মকে তৰোৱাল লৈ খেদিলে পিছে পিছে নাপালে এই ৰদত বহিছে কত পাবিহি আৰু শ্ৰীকৃষ্ণৰ অলপ এডভান্টেজ আছিলে গাড়ী ঘোঁৰাটো অলপ স্পীডটো বেছি আছিলে আমাৰটো স্পীড কম আছিলে তো লৈ গল ৰুক্মিণী তাৰপিছতে না কাজিয়াটো হৈ গল যেতিয়া ৰুক্মিণীৰ নাতি অনিৰুদ্ধ হৈ যেতিয়া আলহী খাবলৈ অহা যোৱা কৰি থাকে নিজৰ ককা দেউতাৰ ঘৰত তেতিয়া না ব্ৰহ্মপুত্ৰ পাৰত উষাৰ লগত লাগালাগি হ'ল তো উষায়ে মানে তাক ভাল দেখিলে চিত্ৰলেখা ক'লে চিত্ৰলেখা চোৱাচোন কাৰ ল'ৰা কাৰ কি বংশ পৰিয়াল এই ল'ৰাটো যাই থাকে ভাল দেখি দেখোন চিত্ৰলেখা ওলাই দিলে আৰে এইটো আচল শ্ৰীকৃষ্ণৰ নাতি হয় তেতিয়াতো হ'ব পাৰে ভাল পৰিয়াল এইটো বুজি নাপায় তো ভাল পালে কথা বাৰ্তা হৈ গ'ল এদিন মৰমতে মাতিলে যে আমাৰ ঘৰখনত অলপ ৰেষ্ট লৈ যোৱা ইমান ৰ তইতো গৈ পাবি আৰু দাৰকাৰ পৰা আহিছা আৰুনো চটিয়া কিমান দূৰ হয় নে নহয় থাকিল কিবা খোৱালে চাহটোতো ব্ৰিটিছেহে ৰুইছে মৎসতে খোৱালে নেকি এইটো সময়ত অচৰ ঘৰত কি থাকে খুৱাই দিলে তামোল পাণ আছিল না নাছিল নাজানো সেইটো সময়ত আহি পালেতো বান ৰজাই দেখা পাইতো গৰম হৈ গল আৰে মোৰ ঘৰত মোৰ ছোৱালীৰ ৰুমত লৰা কি হ'ব পাৰে আজিৰ মা দেউতাই কিমান গৰম ছয় হাজাৰ বছৰৰ আগৰ মা দেউতা কিমান গৰম হ'ব এনেকুৱা ধৰণৰ দেখিলে তো খঙতে বান্ধি থৈ দিলে শ্ৰীকৃষ্ণ খঙতে আহিল এৰিবলৈ দিলে তাৰপিছত নাই সি মানে দহ কৰিছে মই নেৰোঁ সি পানিছমেণ্ট পাব লাগে নাই এৰিব লাগে ক্ষমা খুজিব লাগে নামানে বাণৰজাই তাৰপিছত কি জানি বাণৰজাও তাক গালি দিলে তৰে গৈছে চালা তইতো তাক ৰুক্মিণী পলাই লৈ গৈছিলা এতিয়া তোৰ নাতিও তোৰ এই স্বভাৱটো লৈ ইফালে মোৰ ছোৱালীৰ লগত লাইন মাৰি আছে এইবোৰ বেয়া বেয়া ইহঁতৰ মাজত কাজিয়া হৈ গল যুদ্ধই হৈ গল দুইজনৰ মাজত এনেকুৱা যুদ্ধ হৈ গল লাষ্টলি মানে সৰ্বস্ব শক্তি প্ৰয়োগ কৰিবলৈ আৰম্ভ কৰিলে তেতিয়া বান ৰজাই নোৱাৰা হৈ গল শ্ৰীকৃষ্ণৰ লগত তেতিয়াই তেওঁ মই আগত কোৱাৰ শিৱক মাতি দিলে হে প্ৰভু আহক মোক বচাওক প্ৰভু হাজিৰ যাই যাই সিটো পলাই থাকিল চাইডত আৰু যুদ্ধ হৈ গল মহাদেৱ আৰু শ্ৰীকৃষ্ণৰ মাজত কম বুদ্ধি নহয় বান ৰজাও এইবোৰ গোটেই যিবিলাক কাহিনী আমাক লৈ আছে মহাভাৰত কোনটো লৈ পালে মহাভাৰত অসমক লৈ পালে অসমৰ মানুহক লৈ পালে এই মহাভাৰতৰ গোটেই কাহিনীবিলাক আৰু বহুতেই আছে অসমে পৃষ্ঠভূমি মূল কিন্তু আমি কেতিয়াও নাভাবো সেইকাৰণে হাজতো ভাবা হাজ বহুত ডাঙৰ অসমৰ ভিতৰত হাজৰ যিটো ইতিহাস ঐতিহাসিক যিবোৰ স্থান এইবোৰ হ'ল ভাৰতৰ সভ্যতাৰ ইয়াৰ পৰাই আৰম্ভ হৈছিলে এইবিলাকৰ পৰাই আৰম্ভ হৈছে এই সময়তে ইমান ডাঙৰ ডাঙৰ মন্দিৰ কিবা কিবি এইবোৰ তামচা আছিল নেকি এই সময়ৰ যিবোৰ ইঞ্জিনিয়াৰিং টেকন'লজি আমিয়ে বনাব পৰা নাই আৰু মই কাহিনীবিলাক কওঁতে মহাভাৰতত আহি গ'ল না কথাটো দীঘল হৈ গ'ল গতিকে চৰি আমাৰ অতিথিসকল আছে যিসকলে সাহিত্য সম্পৰ্কে আৰু সেইবোৰ বিষয়ে বহুতো জানে মই মাত্ৰ এনে
যিখিনি সাধু কথাৰ নিচিনা শুনি আহিছো হেতুকে মই আপোনালোকক অলপ অৱগত কৰিলো ইয়াৰ ইতিহাসিক কথাবিলাক উল্লেখ কৰি ফালে আহি থকা দিনটোত সেইবোৰ আমি গুৰুত্ব প্ৰদান কৰিব লাগিব সেইবোৰ দিশত তো আজিৰ বিশেষ দিনত মোক ইয়াক আমন্ত্ৰণ জনোৱাৰ কাৰণে আপোনালোকক লগ পোৱাৰ সুবিধা দিয়াৰ কাৰণে মই ধন্যবাদ জনাইছো আমাৰ অসম সাহিত্য সভাৰ দন্দমা মানে কমিটি দন্দমা সাহিত্য সভাৰ কমিটি ৰাতুল্য মই আজি শুভেচ্ছা জনাইছো শুভেচ্ছা যে আজি এই যুৱ সময়তে সমাজৰ কাম কৰি এটা আজি পৰিচয় নতুন পৰিচয় পাবলৈ সক্ষম হ'ল এটা সন্মান পাবলৈ সক্ষম হ'ল যুৱৰত্ন হিচাপে আমাৰ অতিথি ডাঙৰীয়াসকলক মোৰ তৰফৰ পৰা আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আপোনালোক সকলোলৈ মোৰ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰি মোৰ বক্তব্য সামৰণি মাৰিছোঁ ধন্যবাদ।